আপোনালোকেওতো গৈছে বিহু চাবলৈ হয়নে নহয় আপোনালোকেও কোনোবা দিনে পিছৰ পৰা কাবাক নহয় কাবাকতো চাই আছিল সেই ধুনীয়া ছোৱালীজনী মনত পৰেনে আপোনাৰ বিহু ফাংচনৰ তলত জুবিন দাই গান গাই আছে ষ্টেজৰ ওপৰত আপুনি আছে তলত ৰখি তাই আছে ছাইডত সেই যে তাইৰ কলা ড্ৰেছযোৰত তাইক যে কিমান যে মৰম লাগিছিল আপুনিতো তাইক এনেকে লাগি চাইছিল কিবা কৰিব পাৰিলে জানো আপুনি চাই থাকোঁতে গ'ল নহয় জানো না তাইৰ কিবা খবৰ পালে না সন্ধান না ফেচবুক আইডি না ইনষ্টাগ্ৰাম আইডি সেনেকুৱা ধৰণৰ ঘটনা যাতে আপোনাৰ লগত দুনাই নঘটে তাৰ বাবে আমি লৈ আহিছোঁ এটা উপায় যদি এইবাৰ আপোনাৰ বিহুতলিত কাবাক আপোনাক ভাল লাগে বা ধুনীয়া মৰম লগা ছোৱালী আপুনি দেখা পায় বা ছোৱালী যদি কোনোবা ধুনীয়া ডেকা দেখা পায় তেনেহ'লে তাৰ আইডি তাৰ ইনষ্টাগ্ৰাম আইডি তাৰ কণ্টেক্ট ডিটেইলছ বিচাৰি কেনেকৈ ওলাব তাৰ উপায় আজি আমি আপোনালোকক দিম সেই মানুহজনৰ ফেচবুক আইডি বা ইনষ্টাগ্ৰাম আইডি পাবলৈ আপুনি সেই মানুহজনৰ এখন ফটো উঠাই আপোনালোকে এইটো ৱেবছাইটত যাব লাগিব যোনটো ৱেবছাইট আপোনালোকে তলতো দেখাব ৱেবছাইটটোৰ নাম হৈছে faithcheck.id সেই ৱেবছাইটটোত যে আপোনালোকে পেষ্ট কৰিলে সেই মানুহজনৰ গোটেই ডিটেইলছ ফেচবুক আইডি ইনষ্টাগ্ৰাম আইডি আপোনালোকে পাই যাব আৰু আপোনালোকে সেই মানুহজনৰ লগত কণ্টেক্ট কৰিব লাগিব ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাই কেনে বা ইনষ্টাগ্ৰামত ফ'ল' কৰি আপোনালোকে মেছেজ কৰি তেখেতৰ লগত কথা পাতিব পাৰিব কিন্তু যদি আপোনালোকে অলপো ইনফৰ্মেটিভ বুলি ভাবে বা অলপো যদি ব্যৱহাৰকাৰী বুলি ভাবে তেনেহ'লে আপোনালোকৰ সেইসকল বন্ধুসকলৰ লগত শ্বেয়াৰ কৰক যিসকলে 2 ছেকেণ্ডত বেলেগ ছোৱালীৰ প্ৰেমত পৰি যায় তো বন্ধুসকল আজিলৈ ইমানখিনি আছিল তো ইমানখিনি ইনফৰ্মেশ্যন আপোনালোকক দিলোঁ আপোনালোকৰ বিহু যাতে ভালে ভালে যায় বা যদি কোনোবা ছোৱালীক ভাল লাগে বা কোনোবা ল'ৰাক ভাল লাগে তেনেহ'লে বিচাৰি উলিয়াওক আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰক আৰু আজিলৈ ইমানখিনি থেংক ইউ